আৰক্ষীৰ বৃহৎ সফলতা। জালত আন্তঃৰাষ্ট্ৰীয় এটিএম চুৰিত জড়িত দুই অপৰাধী। লংকাৰ সংঘটিত এটিএম চুৰিৰ লগতে হুজাই নগাঁৱৰ এটিএম চুৰিৰ ঘটনাত জড়িত আছিল দুই আন্তঃৰাষ্ট্ৰীয় চোৰ। তদন্তত অধিক তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা। হুজাই আৰক্ষীৰ এক বৃহৎ সফলতা। আন্তঃৰাষ্ট্ৰীয় এটিএম চুৰি চক্ৰৰে জড়িত দুই চোৰক আটক হুজাই আৰক্ষীৰ। আন্তঃৰাষ্ট্ৰীয় চক্ৰটোৰ আটকাধীন দুই সদস্য ক্ৰমে হুজাইৰ কামৰুল গনি আৰু বহিৰাজ্যৰ হাৰিয়ানা বিভান্দীৰ বিনোদ কুমাৰ। দুয়োকে মহাৰাষ্ট্ৰৰ আমদাৰ পৰা গ্ৰেপ্তাৰ কৰে হুজাই আৰক্ষীয়ে। উল্লেখ্য যে যোৱা 17 জুলাইৰ নিশা হুজাই লংকাৰ উদালি তিনিআলি স্থিত এটিএম আৰু হুজাইৰ এটিএমৰ সংঘটিত চুৰি কাণ্ডৰ ঘটনাত জড়িত দিলৱাৰ হুছেইন নামৰ আন্তঃৰাজ্যিক চক্ৰৰে জড়িত কুখ্যাত চোৰটোক আটক কৰাৰ পৰৱৰ্তী সময়ত আৰক্ষীয়ে চলোৱা তদন্তত সমগ্ৰ চুৰি চক্ৰটোৰ তথ্য লাভ কৰে। আৰক্ষীয়ে সন্ধান লাভ কৰে এটি আন্তঃৰাষ্ট্ৰীয় চুৰি চক্ৰৰ। ইয়াৰ উপৰি পোহৰলৈ আহে চক্ৰটোৱে মহাৰাষ্ট্ৰৰ আমদাপুৰ আৰক্ষী থানাৰ অন্তৰ্গত এটি অঞ্চলত এটিএম চুৰি কৰাৰ পৰিকল্পনা কথা। এই সমগ্ৰ তথ্য পোহৰলৈ অহাৰ পাছতেই হুজাই আৰক্ষীয়ে লংকা আৰক্ষী থানাত ৰুজু হোৱা 471 নং গোচৰৰ ভিত্তিত মহাৰাষ্ট্ৰৰ আমদাপুৰ আৰক্ষীৰ সহায়ত দুয়োটা চোৰকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। বৰ্তমান সমগ্ৰ চক্ৰটোক কৰায়ত্ত কৰিবলৈ হুজাই আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। আমাৰ 471 কেছ নম্বৰ লংকা পি এছ উদালিত এছ বি আই এ টি এম এখন ভাঙি টকা তাৰ পৰা লুট কৰি নিয়া হৈছিলে ৰাতি। তাৰ কেইদিনমান পিছত হোজাই আমাৰ টাউনৰ পৰা নগৰৰ পৰা এ টি এম আকৌ ভাঙি তেওঁলোকে টকা লৈ গ'ল। সেই সন্দৰ্ভত আমাৰ ইয়াতে এজন ব্যক্তি দিলৱাৰ নামৰ এজন ব্যক্তিক আমি ইতিমধ্যে আটক কৰিছিলোঁ। তেখেতৰ পৰা প্ৰায় 4.5 লাখমান টকা আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলোঁ। এই গোটেই চক্ৰটো গোটেই গেংটোক আমি ট্ৰেচ আউট কৰিবলৈ চেষ্টা কৰি থাকোঁতে ইতিমধ্যে গম পোৱা গৈছিল যে তেওঁলোকে মহাৰাষ্ট্ৰৰ আমদাপুৰ নামৰ পুলিচ থানাৰ এলেকাতো এনেকুৱা এটা এ টি এম তেওঁলোকে ভাঙি চুৰ কৰিবলৈ চেষ্টা কৰিছিলে। সেই সন্দৰ্ভত আমদাপুৰ পুলিচে আমাক সহায় কৰে, তেওঁলোকে মানুহকেইজনক গ্ৰেপ্তাৰ কৰে আৰু আমাৰ লগত যোগাযোগ হয়। যোগাযোগ হোৱাৰ পিছত দুজন ব্যক্তিক আমি আমদাপুৰৰ পৰা ন্যায়িক জিম্মা লৈ তাৰ পৰা প্ৰডাকশ্যন ৱাৰেণ্ট ইছ্যু কৰি এৰেষ্ট কৰি আমি ইতিমধ্যে আনিছোঁ। তেখেতসকলৰ নাম হ'ল কামৰুল গনি বুলি এজন আছে আমাৰ হোজাই জিলাৰ, আৰু বিনোদ কুমাৰ। বিনোদ কুমাৰৰ ঘৰ হ'ল ভিৱান্দি হাৰিয়ানা। এতিয়া তেওঁলোকৰ আমাৰ ইয়াতে পুলিচ জিম্মাত ৰখা হৈছে। 8 দিনৰ আৰক্ষী জিম্মা আমাক মাননীয় ন্যায়ালয়ে দিছে। সোধ পোছ চলি আছে, তদন্ত আগবাঢ়িলে আমি আৰু পোহৰলৈ আহিব। ইতিমধ্যে তেওঁলোকে আৰক্ষী জিম্মাত থাকোঁতে কেনেকৈ ঘটনাবিলাক কৰিছিল বা ক'ত কি কৰিছিল সেইবিলাক তেওঁলোকে স্বীকাৰোক্তিও কৰিছে। আৰু বাকী এই গেঙত যিসকল সদস্য আছে তেওঁলোককো আমি আটক কৰিবলৈ চেষ্টা কৰি আছোঁ। মানে ছাৰ, এটা বৃহৎ এ টি এম চোৰৰ এটা চক্ৰ আপোনালোকে উদ্ধাৰ কৰিবলৈ হ'লে সক্ষম হ'ব সোনকালে? বৃহৎ চক্ৰ ইতিমধ্যে আমি 3 জনক আটক কৰিলোৱে, বাকীকেইজনৰ নামো পোহৰলৈ আহিছে। এতিয়া আমাৰ অপাৰেশ্যন যিবিলাক আছে সেইবিলাক অব্যাহত থাকিব, আৰু ভাৰতৰ বিভিন্ন আৰক্ষী যিবিলাক ষ্টেট পুলিচ আছে তেখেতসকলৰ লগতো আমি ইতিমধ্যে যোগাযোগ কৰি আছোঁ, আৰু তেনেকুৱা যদি আমি খবৰ পাওঁ তেনেহ'লে আৰু গ্ৰেপ্তাৰ হ'ব পাৰে। তেওঁলোকে কোৱা মতে হোজাই বাহিৰে অঞ্চল বেলেগ অঞ্চলতো কৰিছে, অসমত নগাঁৱত কৰিছে, তাৰপিছত বৰাক ভেলীতো 2 এঠাইত কৰা বুলি আমাক তেওঁলোকে ইতিমধ্যে কৈছে।